বতৰদুৱাৰ আৰক্ষীৰ বৃহৎ সফলতা। আৰক্ষীৰ অভিযানত বতৰদুৱাৰ নিকটৱৰ্তী চলাপথাৰৰ পৰা আটক কৰিছে দহটাকৈ জোৱাৰীক। খবৰ অনুসৰি শুকুৰবাৰে নিশা বতৰদুৱাৰ আৰক্ষীৰ এক গোপন সূতৰ পম খেদি বতৰদুৱাৰ নিকটৱৰ্তী চলাপথাৰৰ পৰা দহটাকৈ জোৱাৰীক জোৰা খেলি থকাৰ অৱস্থাতেই আটক কৰিবলৈ সক্ষম হয়। বতৰদুৱাৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া বীৰেণ কলিতাৰ নেতৃত্বত চলিছিল এই তীব্র অভিযান। আৰক্ষীৰ অভিযানকালত জোৱাৰীকেইটাৰ পৰা 34,000 টকাৰ নগদ ধনসহ 8টা মোবাইল ফোন, 4খন মটৰ চাইকেলৰ লগতে জোৰা খেলত ব্যৱহৃত কিছু সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হয়। ডিঙৰ পৰা জয়দেৱ দাসৰ ৰিপৰ্ট, মাই নিউজ এনে।